বিহুৰ মাজত ৰেণ্টেন্স প্ৰাণ ভৰি নাছিলে দৰ্শকে মনসত জুবি নানা শিব প্ৰকৃতিয়ে বাধা দিছে লাভ নাই জুবিনৰ গানৰ তালে তালে জুবিন প্ৰেমীৰ মাজনিশা ধাৰাষাৰে বৰষুণ আহিল হাজাৰ হাজাৰ দৰ্শক আহিছিল জুবিনৰ সংগীতানুষ্ঠান উপভোগ কৰিবলৈ মাজতে বৰষুণ চাক আহি বাধা দিলে বৰষুণ আহিল বুলি জুবিনক নোচোৱাকৈ বাৰু কোন উভতি চাব মণ্ডপত সোমাই একাংশই বৰষুণৰ পৰা বাচিবলৈ চেষ্টা কৰিলে আন একাংশই আকৌ আনন্দ দুগুণহে চৰিল ধাৰাষাৰ বৰষুণৰ মাজতো চলি থাকিল জুবিনৰ গানৰ তালে তালে দৰ্শকৰ নাচ বেলতলাৰ ৰঙালী বিহু উৎসৱত শুকুৰবাৰে নিশা জুবিনৰ সংগীতানুষ্ঠানৰ দৃশ্য এয়া এই আনন্ত প্ৰকৃতিও যেন উপভোগ কৰিলে জুবিনৰ সংগীতানুষ্ঠান এৰি উভতি নগ'ল দৰ্শক জুবিনে গাই থাকিল দৰ্শকক নচুৱাই ৰাজ্যৰ বিভিন্ন স্থানত জুবিনৰ সংগীতানুষ্ঠান চলি থকাৰ সময়ত বতাহ বৰষুণ আহিছিল বৰষুণ আহিছে আৰু গৈছে কিন্তু ৰোৱা নাই জুবিনৰ অনুষ্ঠান কমা নাই দৰ্শকৰ ভিৰ বঙাইগাঁৱত বোকাৰ মাজত নৃত্য কৰাৰ দৃশ্যৰ পিছত
এবাৰ বেলতলাত এই দৃশ্য। এয়াই জুবিন প্ৰীতি, জুবিনৰ প্ৰতি ভাল পোৱা বিহু বলিয়া অসমীয়া। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।